নমস্কাৰ এয়াৰ হেল্প আছাম ইউটিউব চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু পুনৰ লৈ আহিছো কেইটামান গুৰুত্বপূৰ্ণ খবৰ প্ৰথমটো খবৰ হৈছে ৰাজ্যবাসীলৈ মাটি বাৰী সম্পৰ্কীয় দুটাকৈ ডাঙৰ খবৰ বৃহৎ সিদ্ধান্ত লৈছে বৰ্তমান ৰাজ্য চৰকাৰে আৰম্ভ হৈছে মিছন বসুন্ধৰা টুৰ বাবে আবেদন নিষ্পত্তি প্ৰক্ৰিয়া সংগ্ৰহ কৰি থকা হৈছে ক্ষেত্ৰভিত্তিক জিঅ'টেক ফটো শীঘ্ৰেই সম্পূৰ্ণ কৰা হ'ব আবেদন নিষ্পত্তি প্ৰক্ৰিয়াৰ বাবে জিঅ'টেক ফটো সংগ্ৰহৰ প্ৰক্ৰিয়া ৰাজ্যত আৰম্ভ হৈছে ই খাজানাৰ প্ৰক্ৰিয়া অনলাইন পৰ্টেল যোগে আদায় দিব পাৰিব মাতৃ খাজানা দিবলৈ যাব নালাগে কোনো ধৰণৰ কাৰ্যালয়লৈ ইউপিআই ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড নেট বেংকিংৰ জৰিয়তে দিব পাৰিব খাজানা এই ক্ষেত্ৰত মুকলি কৰা হৈছে বিশেষ হেল্পলাইন নম্বৰ কোনো অভিযোগ প্ৰশ্নৰ বাবে যোগাযোগ কৰক 180034535574 নম্বৰত এই মুহূৰ্তৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰটো হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে ৰাজপথত দুখন তীব্ৰবেগী বাছৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত সম্পূৰ্ণৰূপে বিধ্বস্ত দুয়োখন বাছ দুৰ্ঘটনাত আহত প্ৰায় 70 জন লোক সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে কেইবাজনো যাত্ৰী ভয়ংকৰ দুৰ্ঘটনাটো তামিলনাডুৰ কুদ্দালুৰ জিলাৰ আহতসকলক ভৰ্তি কৰা হৈছে কুদ্দালুৰৰ চৰকাৰী হাস্পতালত এমুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে ৰাজ্যত পুনৰ বতৰকলৈ সতৰ্কবাণী জাৰি আগন্তুক 5 দিনত ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা অসমত ইতিমধ্যে প্ৰৱেশ ঘটিছে মৌচুমীৰ ধাৰাসাৰ বৰষুণে আৰু অধিক প্ৰভাৱ পেলাব অসমক 5 জিলাকলৈ ৰেড এলাৰ্ট জাৰি কৰা হৈছে কুকুৰাঝাৰ চিৰাং বাক্সা বঙাইগাঁও বৰপেটাত ৰেড এলাৰ্ট জাৰি কৰা হৈছে বতৰকলৈ সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই বৰষুণৰ লগতে বান সংহাৰী ৰূপ ধাৰণা কৰিছে ৰাজ্যত 13খনকৈ জিলা বানৰ কবলত বানত আক্ৰান্ত হৈছে প্ৰায় 40,000 লোক তাৰ মাজতে পুনৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী নামনি অসমত প্ৰচুৰ পৰিমাণে বৰষুণ হোৱাৰ সম্ভাৱনা এটিএমৰ পৰা টকা উলিয়াবলৈ যাওঁতে সাৱধান মুহূৰ্তৰ ভিতৰতে হৰলুকি হ'ব পাৰে আপোনাৰ একাউণ্টৰ ধন এটিএমত দুষ্ট চক্ৰৰ গোপন কেমেৰাৰে আপোনাৰ একাউণ্টৰ সবিশেষ কৰে সংগ্ৰহ টকা উলিওৱাৰ পূৰ্বে ভালকৈ পৰ্যবেক্ষণ কৰি লওক অন্যথা আপুনি এটিএমৰ পৰা ওলাই অহাৰ পিছতেই শেষ হ'ব পাৰে আপোনাৰ একাউণ্টত থোৱা ধনসমূহ এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে বিনামূলীয়া আধাৰ কাৰ্ড সংশোধনৰ সময়সীমা বৃদ্ধি কৰা হৈছে 3 মাহৰ বাবে বৃদ্ধি কৰা হৈছে আধাৰ কাৰ্ড সংশোধনৰ সময়সীমা বিভাগীয় কৰ্তৃপক্ষই সদৰি কৰা মতে অহা 14 ছেপ্টেম্বৰলৈকে উপলব্ধ হ'ব এই সুবিধা মাই আধাৰ পৰ্টেলৰ জৰিয়তে এগৰাকী ব্যক্তিয়ে পৰিচয় আৰু ঠিকনাৰ নথিপত্ৰ সংশোধন আৰু সংযোজন কৰিব পাৰিব আপুনি যদি বিনামূলীয়াকৈ আধাৰ আপডেট কৰিব বিচাৰিছে তেতিয়াহ'লে 14 ছেপ্টেম্বৰ 2023ৰ ভিতৰত মাই আধাৰ পৰ্টেলৰ জৰিয়তে আধাৰ কাৰ্ডৰ তথ্য সংশোধন কৰিব লাগিব যদি আপুনি আধাৰ কেন্দ্ৰত আধাৰ কাৰ্ড সংশোধন কৰে তেতিয়া ব্যয় কৰিব লাগিব 50 টকা এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে মুছলমান দেশলৈ গৈ মছজিদত যাব নৰেন্দ্ৰ মোদী প্ৰায় 1000 বছৰীয়া ঐতিহাসিক মছজিদ দৰ্শন কৰিব মোদীয়ে শীঘ্ৰেই নৰেন্দ্ৰ মোদীয়ে ইজিপ্ত ভ্ৰমণ কৰিব ইজিপ্তৰ আল হাকিম মছজিদ দৰ্শন কৰিব দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে দ্বিতীয় বিশ্বযুদ্ধত শ্বহীদ হোৱা ভাৰতীয় সেনাকো শ্ৰদ্ধাঞ্জলি জনাব প্ৰধানমন্ত্ৰীয়ে বৈদেশিক মন্ত্ৰালয়ৰ পৰা ঘোষণা কৰা হৈছে এই কথা ৰাজহ চক্ৰ কাৰ্যালয়ত নচলিব মণ্ডলৰ অটপাল ৰাজ্যৰ সেৱাৰ বাবেহে থাকিব লাগিব মণ্ডলসকল কণ্ডল নলগাবলৈ মণ্ডলক কঠোৰ সকিয়নি ৰাজ্য চৰকাৰৰ 2 মাহৰ ভিতৰতে ৰাজ্যত প্ৰৱৰ্তন হ'ব ই দলিলৰ ব্যৱস্থা টকা খোৱা পন্থা এৰিবলৈ মণ্ডলক শেষ সকিয়নি দুখীয়া দৰিদ্ৰৰ সুবিধাৰ্থে মুকলি কৰা হৈছে মিছন বসুন্ধৰাটো মিছন বসুন্ধৰাৰ নামত খৰচ কৰিব নালাগে কোনো ধন খোৱা মণ্ডল ৰাজহ চক্ৰ বিষয়া সকলোৰে বিৰুদ্ধে লোৱা হ'ব ব্যৱস্থা 2 এবছৰৰ বাবে মাজে মাজে মণ্ডলে হাত দাঙি থকা কথাটো অতি লজ্জাজনক জামুগুৰি হাতত উপস্থিত হৈ মন্তব্য মন্ত্ৰী যোগেন মোহনৰ ৰাজহ চক্ৰ কাৰ্যালয়ত এতিয়াৰে পৰা নচলিব মণ্ডলৰ অটপালি মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে CBI DIG লাভলি কাটিয়াৰে খলকনি তুলিছে অসম আৰক্ষীত
জোনমনি ৰাভাৰ ৰহস্যজনক মৃত্যুৰ নতুন গতি আহিছে CBIৰ অনুসন্ধানত। 3জনকৈ আৰক্ষী বিষয়াক মাৰাথন জেৰা চলাইছে বৰ্তমান CBIয়ে। জেৰাৰ সন্মুখীন হৈছে আভাজ্যোতি ৰাভা, মনোজ ৰাজবংশী আৰু ৰাজা ইৰছাদ। নগাঁও আৰক্ষীৰ গাড়ী চালক অনিল ভূঞাক জেৰা চলাইছে বৰ্তমান CBIয়ে। অনিল ভূঞাই সমগ্ৰ ঘটনাক হত্যাকাণ্ড বুলি কৈছিল। CBIৰ তদন্ত হাৰি যোৱা লিনা ডলেকো তলব কৰাৰ সম্ভাৱনা। জোনমনি সন্দৰ্ভত SP লিনা ডলেকো সোধা-পোছা কৰাৰ দিশে বৰ্তমান CBI। দেওবাৰো বহু আৰক্ষী বিষয়াক জেৰা চলাইছিল CBIয়ে। জোনমনিৰ চৰকাৰী বাসগৃহতো তালাচী চলাই CBI দলটোৱে। জোনমনি ৰাভাৰ মাতৃ সুমিত্ৰা ৰাভা আৰু ভাতৃৰ সাক্ষ্য গ্ৰহণ কৰিছে বৰ্তমান CBIয়ে। জোনমনিৰ মাতৃকলৈ চৰকাৰী আৱাসত তন্নকৈ পৰীক্ষা কৰে CBIয়ে। সেই আৱাসৰ পৰাই SP মেডামে মাতিছে বুলি মাতৃক কৈ ওলাই গৈছিল জোনমনি। সেইদিনাই জোনমনিৰ ঘৰত তালাচী চলাইছিল SP লিনা দলে। তালাচীৰ সময়ছোৱাত জোনমনিৰ মাতৃ অকলে আছিল ঘৰটোত। তালাচীৰ মাজতেই জোনমনিৰ মাতৃক ভাবুকি দিয়াৰো অভিযোগ উত্থাপন হৈছে। আৰক্ষীয়ে জোনমনিৰ মাতৃৰ মোবাইল লক কৰি দিয়াৰো অভিযোগ উত্থাপন হৈছে। ASI ৰাজা ইৰছাদো গৈছিল লিনা দলেৰ সৈতে তালাচী চলাবলৈ জোনমনিৰ বাসগৃহত। জোনমনি ৰাভাৰ মাতৃয়ে জখলাবন্ধা আৰক্ষী থানাত দাখিল কৰিছিল এজাহাৰ। নকল টকা আৰু নকল সোণক লৈও পুংখানুপুংখভাৱে তদন্ত চলাই আছে বৰ্তমান CBI।